নমস্কাৰ, মই পংকজ খনিকৰ। আজি কৃষি খবৰত অসমৰ কৃষকসকলে খেতি কৰি লাভ উঠাব পৰা কেইবিধমান উদ্যান শস্যৰ খেতিৰ বিষয়ে আলোচনা কৰিম। বিহাৰ উত্তৰ প্ৰদেশৰ কৃষকৰ দৰে সম্প্ৰতি অসমৰো দুই এজন কৃষকে আমৰ খেতি কৰিবলৈ আৰম্ভ কৰিছে। এই ক্ষেত্ৰত প্ৰথমে নাম ল'ব লাগিব তিনিচুকীয়া পেঙেৰী উদ্যমী কৃষক ধনীৰাম চেতিয়াৰ। তেওঁৰ বাৰীত চাপৰতে লমালমে লগা অমৰপালি আমবোৰে আপোনাক মন্ত্ৰমুগ্ধ কৰিব। স্ক্ৰীণত দেখি থকা এই আমবোৰ তেওঁ বাৰীৰে। তেওঁ আমৰ পুলিবোৰ ক্ৰয় কৰিছে মৰাণস্থিত ছানফ্লাৱাৰ নাৰ্চাৰীৰ পৰা। এই ছানফ্লাৱাৰ নাৰ্চাৰীত কেৱল আমেই নহয়, উন্নত প্ৰজাতিৰ কল মধুৰিৰ লগতে বহু উদ্যান শস্যৰ পুলি উপলব্ধ। ধনীৰাম চেতিয়াৰ দৰে আমাৰ কৃষকসকলে আমৰ খেতি কৰিলে যথেষ্ট লাভৱান হোৱাৰ স্থল আছে। ব্যৱসায়িক ভিত্তিত নকৰিলেও ঘৰতে খাবৰ বাবে আমাৰ কৃষকসকলে নিজৰ বাৰীতে দুই এজোপা এনে অম্ৰপালি ৰোপণ কৰি ল'ব পাৰে। কেৱল চাপৰতে লগা এই অম্ৰপালি আমেই নহয়, থলুৱা আমো একোজোপাকৈ ঘৰত ৰোপণ কৰি ল'ব লাগে কৃষকসকলে। আজিকালি আমাৰ থলুৱা আমবোৰ প্ৰায় হেৰাই যোৱাৰ দৰে হৈছে, গতিকে থলুৱা আম এজোপা ঘৰতে ৰুই ইয়াৰ সংৰক্ষণ কৰাৰ লগতে বতৰৰ ফল বতৰত খাব পাৰিব আমাৰ কৃষকসকলে। পটল এবিধ গ্ৰীষ্মকালীন পাচলি। ফেব্ৰুৱাৰীৰ পৰা মাৰ্চৰ সময়ছোৱাত এই খেতিৰ উপযুক্ত সময়। সম্প্ৰতি বজাৰত পটলৰ চাহিদা যথেষ্ট বেছি। এক কেজি পটলৰ দাম 40 টকাৰ কোনোদিনে কম নহয়। পাচলি হিচাপে সকলো শ্ৰেণীৰ লোকৰ মাজতে জনপ্ৰিয় এই পটল। গতিকে ব্যৱসায়িকভাৱে কৰি সহজে লাভান্বিত হোৱা খেতিসমূহৰ ভিতৰত পটল খেতিকো ধৰা হয়। 2021 বৰ্ষত মৰিগাঁও উদ্যমী যুৱক নৱডেকাই আৰম্ভ কৰিছিল পটলৰ খেতি। তেওঁ জানিবলৈ দিয়া মতে প্ৰতিবিঘা মাটিত 20,000 টকা খৰচ কৰি 60-80,000 টকা উপাৰ্জন কৰিব পাৰে কৃষকসকলে। আৰু প্ৰথম বছৰত এবিঘা মাটিত 20,000 টকা খৰচ কৰিব লাগে, যদিও একেখিনি খৰচতেই 3 বছৰৰ ফল পাব পাৰে কৃষকসকলে। সেই অনুসৰি প্ৰথম বছৰত আৰু দ্বিতীয় বছৰত আৰু তৃতীয় বছৰত পটল খেতিত কৃষকসকল অধিক লাভৱান হয়। নেমু টেঙাৰ খেতি কৰি আৰ্থিকভাৱে লাভৱান্বিত হৈছে হাইলাকান্দিৰ কৃষক দিলৱাৰ হুছেইন তামতাৰ। 2020 বৰ্ষত নেমু টেঙা খেতি কৰিবলৈ কেইটামান পুলি যোগান ধৰিছিল ৰাজ্যৰ কৃষি বিভাগে। পৰৱৰ্তী সময়ত কৃষি বিভাগে যোগান ধৰা নেমু টেঙাৰ পুলিৰ পৰা কলম কৰি কৃষকগৰাকীয়ে ৰোপণ কৰে প্ৰায় 30 জোপা নেমু গছ। তেওঁ জানিবলৈ দিয়া অনুসৰি প্ৰতি বছৰে এই গছসমূহৰ পৰা 8,000 নেমু উৎপাদন কৰি বছৰি 40,000-45,000 টকা উপাৰ্জন কৰে। কাজি নেমু, পাতি নেমু, ইলিয়াচি নেমুকে ধৰি শেহতীয়াকৈ তেওঁ অন্ধ্ৰপ্ৰদেশৰ পৰা এবিধ নেমু পুলি আনি ৰোপণ কৰিছে তেওঁৰ বাৰীত। বৰ্তমান তেওঁৰ বাৰীত প্ৰায় 6 প্ৰকাৰৰ নেমুৰ জাত আছে। উল্লেখ্য যে কোনো অতিৰিক্ত ভূমি ব্যৱহাৰ নকৰাকৈ তেওঁ ঘৰৰ বাৰীতে ৰোপণ কৰিছে এই নেমুসমূহ। আমাৰ গ্ৰামাঞ্চলৰ লোকসকলেও দিলৱাৰ হুছেইন তাপদাৰৰ দৰে ঘৰৰ বাৰীতে এনেদৰে নেমুৰ পুলি ৰোপণ কৰিব পাৰে, ঘৰতে এনেদৰে কৰাৰ লগতে ব্যৱসায়িকভাৱে খেতি কৰিলেও কৃষকসকলে লাভৱান হ'ব। কাৰণ সম্প্ৰতি বজাৰত নেমুৰ চাহিদা আছে। কৃষকগৰাকীয়ে জানিবলৈ দিয়া মতে তেওঁ ঘৰতে প্ৰতিটো নেমুত 5-6 টকা দৰত বেপাৰীক বিক্ৰী কৰি আহিছে। শেহতীয়াকৈ অসমত জনপ্ৰিয় হৈ থকা এবিধ নতুন আৰু লাভদায়ক উদ্যান শস্যৰ খেতি হ'ল ড্ৰেগন ফলৰ খেতি। ড্ৰেগন হৈছে এবিধ ফল। ই মূলতঃ আমেৰিকান ফল, যদিও ভাৰতত ইয়াৰ জনপ্ৰিয়তা কোনোগুণে কম নহয়। অসমৰ বিভিন্ন প্ৰান্তত এই খেতি কৰিবলৈ আৰম্ভ কৰিছে আমাৰ কৃষকসকলে। জানিব পৰা মতে অসমৰ মাটিত হোৱা ড্ৰেগন ফল বেছ সুস্বাদু। বৰ্তমান 1 কেজি ড্ৰেগন ফলৰ দাম 300-400 টকাৰ ভিতৰত। ড্ৰেগন ৰোপণ কৰা 15-18 মাহৰ ভিতৰত ফল লাগিবলৈ ধৰে। আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এবাৰ ৰোৱাৰ পাছত 40 বছৰলৈকে এজোপা ড্ৰেগনে ফল দি থাকে। অৱশ্যে মাজে মাজে কৃষকজনে সাৰ পানী যোগাই আহিবই লাগিব। এই খেতি কৰি অসমৰ বহুকেইজন কৃষকে ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হৈছে। তাৰ ভিতৰত আকবৰ আলী। অসমৰ গাঁৱে বহু মাটি খালী হৈ পৰি থাকে, লগতে ধান ভাল নহ'লেও ধান খেতি কৰি থাকে অসমৰ কৃষকসকলে বহু মাটিত। ধান ভাল নোহোৱা আৰু চন পৰি থকা এনে মাটিসমূহত এই খেতি কৰি ধান খেতিতকৈ অধিক উপাৰ্জন কৰিব পাৰিব আমাৰ কৃষকসকলে। কিন্তু এই খেতি আৰম্ভ কৰোঁতে খৰচ অলপ বেছি হয়, কিন্তু 40 বছৰলৈকে ইয়াৰ ফল লাভ কৰি থাকিব কৃষকসকলে। কৃষি খবৰ আজিলৈ ইমানেই। শেহতীয়া কৃষি সম্বন্ধীয় খবৰ আৰু দিহা পৰামৰ্শ লাভ কৰিবলৈ চাই থাকক আৰু ছাবস্ক্ৰাইব কৰক আমাৰ ইউটিউব চেনেল কৃষি জাগৰণ অসম।